অত্যাধিক জ্বৰ, মূৰৰ বিষ, ডিঙিৰ বিষত আক্ৰান্ত হৈছে নেকি? যদি হৈছে শীঘ্ৰে পৰামৰ্শ লওক চিকিৎসকৰ, কিয়নো এয়া ডেংগুৰ লক্ষণো হ'ব পাৰে। ভেৰি হাই ফিভাৰ, ডিঙিটো লৰাব নোৱাৰে, দেৰ মে বি কনভালচন, এপিলেপ্সি ফিট হ'ব পাৰে, আৰু স্লাৰ্ড স্পীচ, মুখেদি ভালকৈ কথা ক'ব নোৱাৰে, সেইবোৰ যদি লক্ষণ হয় তেতিয়াহ'লে ডেফিনেটলি মেডিকেল কলেজত আহি দেখাব। শেহতীয়াকৈ গুৱাহাটী মহানগৰীত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে ডেংগি আক্ৰান্তৰ সংখ্যা। এই পৰ্যন্ত ডেংগিত আক্ৰান্ত 57 জন লোক, ডেংগিত মৃত্যু হৈছে 3 জনৰ। চি এম চি এইচত চিকিৎসাধীন 11 জন ডেংগি ৰোগী। এইবাৰ 57টা কেছ ভৰ্তি হৈছে, তাৰ ভিতৰত এতিয়া অন এক্টিভ ট্ৰিটমেণ্ট 11টা কেছ আছে। 11টা কেছৰ ভিতৰত অল অফ দেম আৰ ষ্টেবল, নাথিং মাছ টু ৱৰি। আৰু আমাৰ ডেথ হৈছিল 3টা কেছ, এখানে 3 ডেথছ হেভ হেপেন। ডেংগি প্ৰতিৰোধৰ বাবে একমাত্ৰ উপায় হৈছে ফগিং, ঘৰৰ আশে পাশে যাতে পানী আবদ্ধ বা জমা হৈ নাথাকে সেয়া নজৰত ৰাখক প্ৰতিজন মহানগৰবাসীয়ে। ডেংগিৰ পৰা ৰক্ষা পাবলৈ দিনত খোৱাৰ সময়তো আঁঠুৱা তৰাৰ লগতে সকলোকে সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনালে চি এম চি এইচৰ অধীক্ষক ডক্টৰ অভিজিত শৰ্মাই। পানী য'ত আছে সেই পানীখিনি যাতে চাফা কৰি ৰাখে, নপৰে, যাতে মস্কিটো তাতে নপৰে, যিখিনি নৰ্মেল প্ৰিকশ্যনছ, DDT স্প্ৰে বা এণ্টি ৰিপেলেণ্টছ ইউজ কৰিব, ইফ ইউ ডু দেট তেতিয়াহ'লে দেৰ উইল বি ন' প্ৰব্লেম। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। অত্যাধিক জ্বৰ, মূৰৰ বিষ, ডিঙিৰ বিষত আক্ৰান্ত হৈছে নেকি? যদি হৈছে শীঘ্ৰে পৰামৰ্শ লওক চিকিৎসকৰ, কিয়নো এয়া ডেংগিৰ লক্ষণো হ'ব পাৰে। ভেৰি হাই ফিভাৰ, ডিঙিটো লৰাব নোৱাৰে, দেৰ মে বি কনভালচন, এপিলেপ্সি ফিট হ'ব পাৰে, আৰু স্লাৰ্ড স্পীচ, মুখেদি ভালকৈ কথা ক'ব নোৱাৰে, সেইবোৰ যদি লক্ষণ হয় তেতিয়াহ'লে ডেফিনেটলি মেডিকেল কলেজত আহি দেখাব। শেহতীয়াকৈ গুৱাহাটী মহানগৰীত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে ডেংগি আক্ৰান্তৰ সংখ্যা। এই পৰ্যন্ত ডেংগিত আক্ৰান্ত 57 জন লোক, ডেংগিত মৃত্যু হৈছে 3 জনৰ। চি এম চি এইচত চিকিৎসাধীন 11 জন ডেংগি ৰোগী। এইবাৰ 57টা কেছ ভৰ্তি হৈছে, তাৰ ভিতৰত এতিয়া অন এক্টিভ ট্ৰিটমেণ্ট 11টা কেছ আছে। 11টা কেছৰ ভিতৰত অল অফ দেম আৰ ষ্টেবল, নাথিং মাছ টু ৱৰি। আৰু আমাৰ ডেথ হৈছিল 3টা কেছ, এখানে 3 ডেথছ হেভ হেপেন। ডেংগি প্ৰতিৰোধৰ বাবে একমাত্ৰ উপায় হৈছে ফগিং, ঘৰৰ আশে পাশে যাতে পানী আবদ্ধ বা জমা হৈ নাথাকে সেয়া নজৰত ৰাখক প্ৰতিজন মহানগৰবাসীয়ে। ডেংগিৰ পৰা ৰক্ষা পাবলৈ দিনত খোৱাৰ সময়তো আঁঠুৱা তৰাৰ লগতে সকলোকে সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনালে চি এম চি এইচৰ অধীক্ষক ডক্টৰ অভিজিত শৰ্মাই। ৰাতি আঁঠুৱালৈ শুব, পানী য'ত আছে সেই পানীখিনি যাতে চাফা কৰি ৰাখে, নপৰে, যাতে মস্কিটো তাতে নপৰে, যিখিনি নৰ্মেল প্ৰিকশ্যনছ, DDT স্প্ৰে বা এণ্টি ৰিপেলেণ্টছ ইউজ কৰিব, ইফ ইউ ডু দেট তেতিয়াহ'লে দেৰ উইল বি ন' প্ৰব্লেম। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।